हेलो फ्रेंड्स नमस्कार मोर अन्यटा भिडियोले आपनालोक सकलोके आदरणी जनालो की खबर आपनालोकर आशा करिसु आपनालोक सकलो भाले আছে मोरो भाले काली राति की हल जानो अचानक पूरा टीवीটো फटो नाहा হৈ গল বেয়া হৈ গল পিকচাৰ টিপটো গুছি গল একাৰণে এটা টিভি এটা আনিলো আৰু টিভি আমাৰ মানে ওচৰতে ঘৰৰ ওচৰতে এটা গুদাম আছে গুদামৰ পৰাই আনিলো তো ভিডিওটো শেষলৈকে চাই থাকক যদি ভিডিওটো চাই ভাল লাগে লাইক এটা কৰি দিব আৰু কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু যদি টিভিটো কিমান দাম লৈছে জানিব বিচাৰিছে তেতিয়া হলে কমেন্ট কৰি জনাব মই দামটো কৈ দিম আৰু কি কোম্পানী হয় হেতু যদি জানিব বিচাৰিছে কমেন্ট কৰি খুদিব মই কৈ দিম তো এতিয়া আনবক্সিং কৰো আপোনালোকে সকলোৱে চাই থাকক আৰু যদি নতুন আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু হাই বটনটো প্ৰেছ কৰিব নাপাহৰিব দেই তো কি কৰিব আজিকালি টিভি নহলে মানে ভালে নালাগা আছে টিভিটো সোৱা কম হয় কিন্তু টিভিটো এনি টাইম লাগি থাকে তো এয়া টিভিটো আনবক্সিং এডাল ষ্টেণ্ড হয় পিছফালে লগাই দিয়াটো হয় আমাৰ ঘৰৰ ওচৰতে এটা একদম ডাঙৰ গুদাম আছে এনেকুৱা ধৰা ফ্ৰিজ টিভি এনেকুৱা বস্তুবিলাক থাকা তো কেতিয়াবা আপোনালোকক দেখাম বাৰু কেতিয়াবা গলে দেখাম তো আজি দেখুৱা নহল আৰু আজি মই যোৱা নাছিলো হেকাৰণে দেখুৱা নহল এও আৰু ভালৰাটো গৈছিলে হেকাৰণে ভিডিও বনোৱা নহল নেক্সট টাইম যদি যাও আপোনালোকক গুদামটো পুৰা দেখাই দিম বাৰু যদি গুদামটো চাব বিচাৰিছে কমেন্ট কৰি জনাব তেতিয়া মই আপোনালোকক গুদামটো দেখাম তো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব দি তো পিছফালটো অকমান দেখাই দিও এনেকুৱা হয় তো ইয়াৰ লগত এনেকুৱা ৰিমোট দুটা দিছে আগৰ টিভিটো ভাল কৰিবৰ কাৰণে মেকানিকক দেখাইছিলো কিন্তু সিহঁতে যিমান দাম কলে নহয় তাতকৈ এটা নতুন লোৱাই ভাল আৰু সিহঁতে ওয়াৰেন্টিও মাত্ৰ এমাহ দিছে সেইকাৰণে নতুনকৈ লৈ ললো আৰু এটো এটা ৰিমোট আৰু এটা দিছে এয়াৰ মাউস এটো এয়াৰ মাউস বুলি কয় এটো ৰিমোট হয় ইয়াতে মানে কেনেকৈ পুৰা কম্পিউটাৰ নিচিনা কৰি লিখিবও পাৰে মানে টিভিটো আগৰ টিভিটো বহুত পুৰণা হল প্ৰায় 15 বছৰ মানে হৈ গল বেছিহে হল সেইকাৰণে ভাবিছো আৰু নতুন এটাকে লৈ লওঁ আৰু কি আৰু ভাল কৰি মাকো যদি আৰু বেয়া হৈ যায় কি হ'ব সেইকাৰণে নতুন এটাকে লৈ ললো এটো এটা ৰিমোট হয় এটো কম্পিউটাৰ নিচিনা লিখিব পাৰে পুৰা মানে টাইপ কৰিব পাৰে কম্পিউটাৰ কামো কৰিব পাৰিব মানে টিভিটো এটো তেনেকুৱা নিচিনা ৰিমোট নাজানো বাৰু কাম কৰে নে নকৰে পিছত দেখা যাব তো আহক আৰু কি কিনো আছে চাও এটো ষ্টেণ্ড হয় এটো মানে টিভিটো লগাই পেলাই ষ্টেণ্ড কৰি থব পাৰি আমি আৰু কতনো ষ্টেণ্ড কৰি থওঁ আমিটো আৰু ওয়ালতে লগাম আৰু তো এতিয়া ফিটিং কৰিবৰ কাৰণে বেটা আৰু হাজবেণ্ডে এবিলাক সেটিং কৰি আছে এতিয়া লগাই দিব আগৰ টিভিটো আছে তো খালি ইয়াত লগাই পেলাই আগৰ টিভিটোত খালি লগাই মানে খুলি পেলাই লগাই দিলে হল আৰু তো এয়া ফিটিং কৰি আছে ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালো এদৰে সদায় মৰম আৰু আশীৰ্বাদ দি থাকিব আপোনালোকৰ মৰম আৰু আশীৰ্বাদে মোৰ ভিডিও বনাবলৈ প্ৰেৰণা যোগায় তো নেক্সট ভিডিওত আকৌ লগ পাম বাই বাই থ্যাংক ইউ